नमस्कार आपनलोगे सायसे न्यूज 12 पखम नॉर्थ ईस्ट आरो मय गणेश पासवान आज आमार हेते आसे रवि कुमार फांगचो सीपीएमएल कार्बियांग जिला समितिर अध्यक्ष हुआर लगते तेउ हाडागट विधानसभा समष्टिर बा सीपीएमएलर प्रार्थी प्रथमे आपनक आमार न्यूज 12 पर स्वागत जनाइसु धन्यवाद कार्बियांग जिलात आपनलोगे कांग्रेसर लगत नय कांग्रेसर विरुद्ध जुज दिबले उलाइसे आरो अखमत कांग्रेसर लगत आसे ए क्षेत्रत कार्बियांग आपनलोगे हिदात किय लगे ये सिद्धांत लबलगिया हल जे अहम प्रदेश कांग्रेस कमिटीर सभापतिर लगत आमी बहुत दिनर पर आलाप आलोचना करि आहिछु हे आलोचना मर्मे तेखेते माने एटा प्रस्ताव आगबढ़ाब दिछे हे प्रस्ताव सहकारे आमी कार्बि आंगलं सीपीआईएमएल हिल्स पार्टी कमिटी तरफर पर आमी एटा प्रस्ताव आगबढ़ाउ हे प्रस्ताव मर्मे हेलिरियात पाँचटा विधानसभा समष्टि आसे तारे पाँचटा सीटत कांग्रेसक आमि तीनिटा सम्पूर्ण समर्थन दिम बुलि कलु आरु दुटा विधानसभा समष्टि जेनेके बुकाजान 17 नं बुकाजान आरु 18 नं हावराघाट विधानसभा समष्टित आमि हेइ प्रस्ताव आगबढ़ाउ हेइ प्रस्तावर जुगेदि आमि बहुत दिन रहि आसिलु जे तेखेतसकले किबा एटा सिद्धान्त ल'ब কিন্তু শেষত আসাম প্রদেশ সভাপতির রিপুণ বরা ডাঙরিয়ার লগত আমি সেই মর্মে আলাপ আলোচনা করু তারে আমালোকক এটা সিট এড়ি দিয়ার কথা তেখেতে কয় সেই এটা সিট আমি কেন্দ্রীয় কমিটির সিপিআইএমএল লিবারেশন আর আমার হিলস পার্টি কমিটি সুকীয়াভাবে কমিটি আছে এই সিদ্ধান্ত মর্মে আমি শেষত আমি হাওড়াঘাট বিধানসভা সমষ্টিটো আমি দাবি করো কিন্তু দেখা যায় যে তেখেতসকলে এটা সিট এৰি দিবলৈও মান্তি হোৱা নাছিল যাৰ ফলত নেকি আমি সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল হিলস পাৰ্টি কমিটিৰ তৰফৰ পৰা যিহেতুকে তেখেতসকলে কোনো ৰেছপঞ্চ নিদিলে গতিকে সেই পৰিপ্ৰেক্ষিতত আমি চাৰিটা বিধানসভা সমষ্টি কাৰ্বি আংলৰ বাবে আমি চিপিআইএমএলৰ বেনাৰত আমি প্ৰাৰ্থিত্ব প্ৰদান কৰিছোঁ আমি চালো যে বিগত সময়ছোৱাত সিপিআইএমএলৰ লগত জড়িত হৈ থকা কে এছ এ হওক বা বিভিন্ন তেনেকৈ ছাত্র সংগঠন হওক আজি তেওঁলোকে কাৰ্বি আংলঙৰ অন্য সমষ্টি নহয় কিন্তু বুকাজান সমষ্টিত তেওঁলোকে কৈছে যে আমি সিপিআইএমএলৰ লগত নহয় আমি এবাৰ কংগ্ৰেছক সমৰ্থন কৰি আছোঁ তো গতিকে এই কথাটো কিয় আহিলে সিপিআইএমএলত কিবা বিভাজন হৈছে নেকি যে যোৱা যেনেকৈ এ এছ ডি চি আৰু সিপিআইএমএল বিভাজন হৈছিলে এতিয়া কি এইচ এছ ডি চিৰ কাৰণে সিপিআইএমএলত বিভাজন আহিছে নেকি নাই সেইটো হ'ব নোৱাৰে সেইটো কোনো দলীয় সিদ্ধান্ত নহয় সেইটো মুষ্টিমেয় কেইজনমানৰ সিদ্ধান্তহে গতিকে ইয়াত হয়তো আপোনালোকে শেষত সেই কথাখিনি গম পাব তেওঁলোকে বোকাজানৰ বাবে তেওঁলোকে কংগ্ৰেছক সমৰ্থন দিব বুলি যিটো সিদ্ধান্ত বুলি ঘোষণা কৰিছে প্ৰেছ মিটত যোৱা 16 তাৰিখে তেওঁলোকে দিছে কিন্তু সেই কথাটো কোনো ৰাইজৰ মাজত বিভ্ৰান্তি হোৱা নাই চিপিআইএমএল দল যেনেকৈ আছে তেনেকৈ আছে গতিকে ছাত্ৰ সংগঠন বুলি কোনো ধৰণৰ দল হ'ব নোৱাৰে গতিকে তেখেতসকলে কংগ্ৰেছক সমৰ্থন দিয়া বুলি জনোৱাৰ কথাটো সেইটো দলীয় কোনো এফেক্ট নকৰে যাৰ ফলত নেকি আমি দেখিবলৈ পালোঁ তেওঁলোকে কংগ্ৰেছৰ প্ৰাৰ্থীক সমৰ্থন দি বিজেপিক হৰুৱাৰ স্বাৰ্থত বুলি কৈছে কিন্তু ইয়াত দেখা গ'ল যে ইয়াত বিজেপিৰ সমৰ্থন দিয়া বুলি কোৱাৰ লগে লগে কংগ্ৰেছ দলৰ মূল নেতাসকল যেনেকৈ সূৰ্য ৰংফাৰৰ পৰা আৰম্ভ কৰি বহুত নেতা বহুত কৰ্মী আকৌ পুনৰ ভাজপালৈ সমৰ্থন কৰা পৰিলক্ষিত হৈছে এই যদি হয় কোনো ধৰণৰ দলীয় এইটো সিদ্ধান্ত হ'ব নোৱাৰে এইটো ব্যক্তি কেইজনমান ব্যক্তিগত মত আৰু তাত দলীয়ৰ মাজত কোনো বিভাজন প্ৰশ্ন উঠিব নোৱাৰে আমি যিটো কাৰ্বি আংলঙৰ দীৰ্ঘদিনীয়া দাবী এখন স্বায়ত্তশাসিত ৰাজ্যৰ দাবী ভাৰতীয় সংবিধানৰ ধাৰাৰ অধীনত ক'ৰবাত ন ক'ৰবাত যদি আপুনি চাবলৈ যায় আপুনি ভাবে নেকি যে এই দাবীটো আমাৰ ইছ্যুটোক মানে ডাইভাৰ্ট কৰিব বিচাৰিছে নেকি আপোনালোকে ভাবি আছে নেকি এইটো নিশ্চয় এইটো ৰুলিং পাৰ্টিৰ এই ষড়যন্ত্ৰটো আছেই সদায় গতিকে আমি যিটো দেখা গ'ল যে 2000 চনত যিটো এ এছ ডি চি চিপিআইএমএলৰ মাজত যিটো বিভাজন সেইটো সাহসীয় হাত আছে ঠিক সেইধৰণে এতিয়াও যিটো জাতিসত্তাৰ প্ৰশ্ন লৈ পেলাই
যোৱা 35টা বছৰ নেৰানেপেৰা সংগ্ৰাম এই কাৰ্বি আংলং আৰু ডিমা হাছাওত চলি থকা এই আন্দোলনটো মহিমূৰ কৰাৰ ষড়যন্ত্ৰত সেইটো লিপ্ত হৈছে ৰুলিং পাৰ্টীয়ে। গতিকে সময়ে সময়ে তেখেতসকলে বিভিন্ন প্ৰলোচনাত বিভিন্ন এই কথা লৈ পেলাই প্ৰলোভনত কিছু নেতাসকল এনেকৈ আহি গৈছে য'ত আন্দোলনৰ মূল নেতা বুলি যি যাক দাবী কৰে তেওঁলোকেও এসময়ত এ এছ ডি চি চি পি আই এম এল একেলগে আন্দোলন কৰাৰ নেতাসকল চি পি আই এম এলৰ লগত বিভাজন হৈ চি পি আই এম এলৰ নীতি আদৰ্শৰ পৰা বাদ যোৱাৰ লগে লগে যিসকলে আমি নিজকে এ এছ ডি চি নেতা বুলি কৈছে সেই নেতাসকল কিন্তু আজি কি পৰিস্থিতি হৈছে আপোনালোকে নিশ্চয় জানে যে এ এছ ডি চিৰ ৰিজনেল পাৰ্টি যিসকলে দাবীদাৰ তেওঁলোকে জিকাৰ লগে লগে কংগ্ৰেছতো চামিল কৰে আৰু আজি বিজেপিৰ ক্ষমতাত অহাৰ লগে লগে বিজেপিলৈ গৈ যাব পাৰে। এইবাৰ চি পি আই এম এল দলে যদি আমি চাওঁ চাৰিটাত প্ৰতিদ্বন্দ্বিতা কৰিছে তো আপোনালোকে কেইখন আসন পাম বুলি আমি যি দুটা আমি দাবী কৰিছোঁ বোকাজান আৰু হাওৰাঘাটটো আমি আশা কৰিছোঁ আমি জয়ী হ'ম কাৰণ কংগ্ৰেছ আৰু বিজেপিৰ মাজত কোনো কাৰ্বি আংলঙৰ কোনো ৰাজনৈতিক দল পাৰ্থক্য নাই। ইয়াত একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি আজি যদি কংগ্ৰেছ কাইলৈ বিজেপি কাইলৈ যদি হেৰি বিজেপি পঢ়ি লৈ আকৌ একে ৰাতাৰাতি কংগ্ৰেছ হৈ যায়। গতিকে ভাৰতবৰ্ষৰ কোনো ধৰণৰ হেৰি এনেধৰণৰ ৰাজনৈতিক প্ৰেক্ষাপট নাই অসমতো খুব কম কিন্তু কাৰ্বি আংলঙত কিন্তু এই পৰিস্থিতি হৈছে। আজি যিসকল পৰিষদত বা যিসকল ই এম মিনিষ্টাৰ হৈছে আৰু এম পি হৈছে এম এল এ হৈছে তেওঁলোকৰ কথাটো আপোনালোকে জানে 2018 চনত যিটো 23 জুনত একে ৰাতাৰাতিৰ ভিতৰত কংগ্ৰেছৰ চি এম ই এম এম এ চি বিজেপিত পূৰা যুক্ত হৈছে। গতিকে ইয়াত কোনো পাৰ্থক্য নাই কংগ্ৰেছ আৰু বিজেপিৰ কোনো পাৰ্থক্য নাই ৰাইজে গম পোৱা গ'ল যিটো জাতিহতাৰ প্ৰশ্ন যিটো দাবী কৰি আহিছে 244 কংগ্ৰেছৰ দিনতো সমাধান ৰূপায়ণ নকৰিলে আৰু আজি বিজেপিৰ দিনতো ৰূপায়ণ নকৰিলে। আজি দেখা গ'ল যে নৰেন্দ্ৰ মোদী আজি এন ডি এ চৰকাৰ আজি 7 বছৰ ভৰি দিছে 7 বছৰ হোৱাৰ পিছতো যিটো জাতিহতাৰ প্ৰশ্ন যিটো 244 কোনো ধৰণৰ তেখেতসকলে সমাধান সূত্ৰ উলিয়াব নোৱাৰিলে কিন্তু নিৰ্বাচন আহিলেই যিকোনো নিৰ্বাচনৰ আগত তেওঁলোকৰ ইস্তাহাৰত 1 নম্বৰ থাকে 244 অট'নমাছ ষ্টেটৰ কথা আৰু ঠিক সেইধৰণে আজি নিৰ্বাচন অহাৰ লগে লগে কেইদিনমানৰ আগতে বিজেপিৰ দলৰ ডিফু আৰু হাওৰাঘাটৰ যেতিয়া মনোনয়ন পত্ৰ দাখিল কৰে সেই তেতিয়া প্ৰভাৱশালী এজন মন্ত্ৰী ডিফুত আহি পেলাই তেখেতে এটা এই পুনৰ ঘোষণা কৰিলে যে 244 আমি সশস্ত্ৰ বাহিনীৰ যিটো চুক্তি তাত আমি সম্পূৰ্ণ ৰূপায়ণ কৰিম। গতিকে এইটো এটা আমি ভাবোঁ যে এইটো এটা ভুৱা প্ৰতিশ্ৰুতি আৰু এইটো প্ৰলাপ। ইয়াৰ উদাহৰণ হিচাপে দেখা গ'ল যে দেনগত যেতিয়া অমিত শ্বাহ নৰাকাকলামত আহিলে তাত চবেই আশা কৰিছে যে কাৰ্বি আংলঙৰ ৰাইজৰ বাবে ডিমা হাছাও ৰাইজৰ বাবে 244 কিবা এটা চুক্তি হ'ব ঘোষণা কৰি যাব কিন্তু তেখেতে এষাৰ কথাও কৈ নগ'ল যাৰ ফলত নেকি আজি কাৰ্বি আংলং আৰু ডিমা হাছাওৰ ৰাইজে সম্পূৰ্ণভাৱে নাৰাজ তথা খং উঠি আছে। এ এছ ডি চিও ইতিমধ্যে প্ৰাৰ্থী প্ৰদান কৰিছে এ এছ ডি চি চি পি আই এম এল এসময়ত একে আছিলে কিন্তু তাৰপিছত বিভাজন হ'ল আজি আকৌ পুনৰ তেওঁলোকে যদি ভাগ ভাগকৈ যদি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে তেনেহ'লে ক'ৰবাত গৈ বিজেপি বা কংগ্ৰেছৰ লাভ হ'ব পাৰে নেকি লাষ্ট প্ৰশ্ন আপোনাৰ পৰা যদি বিজেপি বা কংগ্ৰেছক লাভ হ'ব পাৰে নেকি নাই আজি চাওক অসমৰ ক্ষেত্ৰতে হওক কাৰ্বি আংলঙৰ ক্ষেত্ৰতে হওক যিসকলে ৰিজনেল পাৰ্টি চকল ৰিজনেল পাৰ্টি বুলি নিজকে দাবী কৰিছে কিন্তু ৰিজনেল পাৰ্টিক থান বান কৰাৰ ক্ষেত্ৰত সাহস বৰ্গই সদায় এটা ষড়যন্ত্ৰ চলায় তেনেকৈ এ জি পি আজি থান বান হৈ গ'ল আজি কাৰ্বি আংলঙৰ ক্ষেত্ৰতো এ এছ ডি চি তাত কোনো ধৰণৰ পাৰ্থক্য নাই যিসকল এতিয়া এম এল এ হ'ল
যিসকল হেৰি ই এম চি এম হল তাৰে এ এছ ডি চিৰে অংশৰ প্ৰায় জিকি যোৱা এম এ চি বা এম এল এ তেনেধৰণে আমি দেখিবলৈ পাওঁ। গতিকে আজি ৰিজনেল পাৰ্টি হিচাপে কোনো ধৰণৰ দাবীদাৰ আজি নাই আৰু কংগ্ৰেছ আৰু বিজেপিৰ যিটো দুৰ্নীতিৰ নমুনা কোনো পাৰ্থক্য নাই। গতিকে আজি দেখা গ'ল যে কাৰ্বি আংলঙৰ যিটো দুৰ্নীতিৰ কথা চবে শুনিলে ভয় খাব। ঠিক সেইধৰণে দুৰ্নীতিমুক্ত অসম গঢ়াৰ ক্ষেত্ৰত আজি কাৰ্বি আংলঙত চবাতোতকৈ শীৰ্ষ স্থানত দুৰ্নীতিৰ ব্যক্তি তেওঁৱে আজি মূল পথত আছে, শাসনত তেওঁৰ বাগজুৰিত আছে। গতিকে আজি দেখা যায় যে আজি টকা পইচা, আজি মানুহৰ প্ৰলোভন, ঠগ প্ৰবঞ্চনাৰ এই ৰাজনীতি য'ত যাক কয় মানি পাৱাৰ আৰু মাচুল পাৱাৰ সেইধৰণে প্ৰয়োগ কৰি পেলাই কোনো ধৰণৰ ৰাইজক বিবেকভূত আদায় কৰিব নোৱাৰে। সেইকাৰণে আমি আশা কৰোঁ যে বিবেকভূত কিন্তু কাৰ্বি আংলঙৰ জাতিসত্তাৰ প্ৰশ্ন, কাৰ্বি আংলঙৰ নিবনুৱা সমস্যা, কাৰ্বি আংলঙৰ ছাব্বিছটা জনগোষ্ঠীৰ যিসকল আজি কাৰ্বি আংলঙত বসবাস কৰিছে তেওঁলোকৰ জ্বলন্ত সমস্যা সমাধানৰ ক্ষেত্ৰত সদায় চি পি আই এম এল এ আৰম্ভণিৰ পৰা সেইটো সুদৃঢ়ভাৱে থিয় দি আহিছে আৰু ভৱিষ্যতেও আমি থিয় দিম। আৰু আমি আশা কৰোঁ অসম বিধানসভাত যদি এইবাৰ ৰাইজে যদি আমালোকক প্ৰতিনিধিত্ব কৰে তেতিয়া কাৰ্বি আংলং আৰু ডিমাচাৰ ৰাইজৰ যি জ্বলন্ত সমস্যা আৰু জাতিসত্তাৰ প্ৰশ্ন আৰু ইয়াত নিবনুৱা সমস্যাকে আদি কৰি সকলো ৰাস্তা পদূলিৰ কথা, বিজুলী খোৱাপানীকে সমস্যা কৰি এই সকলোখিনি সমস্যা আমি বিধানসভাৰ মজিয়াত আমি এই ৰাইজৰ আৱাজ আমি তাত স্থাপন কৰিম আৰু সেই সমস্যাখিনি সমস্যাৰে যিখিনি সমাধান কৰাৰ ক্ষেত্ৰত আমি আগভাগ ল'ম। ধন্যবাদ। এয়া আছিল ৰবি কুমাৰ ফাংচো।